পানী তুলিছোঁ এইটো কাৰণে যে আমি প্ৰতি বছৰে পৰম্পৰাগতভাৱে আমি দেখিব পাৰে তাৰমানে এই লক্ষ্মী সভা হিচাপে আমাৰ গাঁওখনৰ প্ৰত্যেক ঘৰ মানুহে যে অৰিহণা তুলি আমি ৰাজহুৱা সভাটো পাতোঁ যাতে আমাৰ গাঁৱত কোনো অপায় অমংগল অপেটি নঘটে আৰু তাৰোপৰি আমি সকলোৱে একত্ৰিতভাৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ আই লক্ষ্মীৰ ওচৰত আমি এইদৰে পানী তুলি আহি লক্ষ্মীক আদৰি নিওঁ কাৰণ আমি প্ৰথম লক্ষ্মী খেতিৰ কাৰণে আমি আগবাঢ়ি গৈছোঁ সেইটো কাৰণে আমি প্ৰথম লক্ষ্মীক আমি আদৰা প্ৰস্তুতিয়ে এই আমি সভাটো আমি আয়োজন কৰিছোঁ আমি গাঁওখনত কোমৰ পৰা আমি আমাৰ যাতে আমাৰ মানুহখিনি গোটেইখিনি একত্ৰিত হৈ থাকে সেই মনৰ তাৰমানে আমি তাৰমানে এতিয়া জনসংখ্যা কিমান আছে বাৰু জনসংখ্যা 1400 আমি বছৰেকত এবাৰ এই সকলো গাঁৱৰ ৰাইজ মিলি ৰাজহুৱা সভা পানী তোলা সভাটো আমি পালন কৰোঁ হয় ভাগৱত ভ্ৰমণ কৰাইছেনে ভাগৱত ভ্ৰমণো আমি কৰা হয় ক'ৰ পৰা ক'লৈ কৰাইছে এই গাঁওখনৰ ভিতৰতে গাঁৱৰ জ্ঞাতি যলৈকে আছে তালৈকে আমাৰ মানে ভাগৱত ভ্ৰমণ কৰা হয়